সকলো ঠিকেই আছিল। হঠাতে মই ৰঙাটো নীলা যেন দেখিলোঁ আৰু নীলাবোৰ ৰঙা। মোৰ চকুৰ দৃষ্টিৰ সমস্যা হয়নে নহয় সন্দেহ হ'ল। সমস্যা কেৱল ৰঙৰ। তোমাকতো মই তুমি যেনেই দেখিছোঁ। তোমাৰ মুখ, নাক, চকু, কাণ সকলো আগৰ দৰেই দেখিছোঁ। আনকি তোমাৰ নাকৰ সোঁফালে ওঠৰ অকণমান ওপৰত থকা ক'লা তিলটো একেই দেখিছোঁ, ক'লা হিচাপেই দেখিছোঁ। ক'ৰবাত কিবা এটা খেলি মেলি হৈছে। বতৰীয়া ডাৱৰবোৰ এই ধৰা বাৰিষাৰ কজলা, শৰতৰ শুকুলা ঠিকেই দেখিছোঁ। খুব ক্ষীণ হৈ বাঢ়ি অহা জন্তু, ছাঁটোৰ দৰে সংগ দিয়া সৰু তৰাটো, আনকি ডালিম পাতত ওলমি থকা মুকুতা যেন টোপালটো সকলো ঠিকেই দেখিছোঁ। হয়, মই ঠিক বুজিছোঁ। মই ৰঙৰ সৈতে খেলি খেলি এতিয়া মই পাকৈত খেলুৱৈ হৈছোঁ। মোৰ আত্মবিশ্বাসে আকাশৰ নীলাবোৰ নেওচি সূৰুজৰ ৰঙা চোতালত বৰ পীৰা পাৰিব খোজে। মোৰ বাসনাৰ ঢৌবোৰে সাগৰৰ নীলা জোৱাৰত সূৰুজক ঠেকেচিব খোজে। আৰু মোৰ সপোনৰ চিঞৰটো বলিয়াৰ দৰে বলিয়ালি কৰি ৰঙাৰ মাজত নীলা আৰু নীলাৰ মাজত ৰঙাবোৰক কবৰ দিব খোজে। নিঃকিন জন্তু এদিন নুদুকা হৈ আহোঁতে মোৰ ওচৰ চুবুৰীয়াই সুখ অনুভৱ কৰিছিল, আৰু মই হঠাতে ধনী হওঁতে তেওঁলোক যেন ঈৰ্ষাত জ্বলিছিল। মই তেনে এটা ৰঙীন অনুভৱক পালন কৰিবলৈ লৈছিলোঁ। মোৰ ৰঙীন অনুভৱ মোৰ যে মিতিৰ নাছিল। মই বহুত পলমকৈ বুজিলোঁ। মই বুঢ়া আঙুলিৰে খোজ কাঢ়িছিলোঁ। মই নীলা শিয়ালৰ সাধুটো পাহৰিছিলোঁ। সকলো ঠিকেই আছিল। কোনোবাখিনিত কিবা এটা ভুল হৈছিল। মই তোমাৰ তেজৰ ৰঙো ৰঙা বুলি ভাবিব পৰা নাছিলোঁ। গছৰ পৰা আপেলটো সৰাৰ পিছত আৰু মোৰ ভুল হ'ব নোৱাৰে। আজিৰ পৰা ৰঙা তেজ সকলোৰে দেহত ৰঙা হৈ থাকিব।